So guys, welcome back to TiwaBoy YouTube channel. So today TiwaBoy brings you out with a new exciting video. I'm going to show you the unboxing video of 3 things. That is, what is this, and another one is this, and another one is this. So guys, keep watching the video. It's been a long time that I haven't shown you the unboxing video. So this time I brought out with the 3 things to unbox to you all. So guys, keep watching the video. So itu ki hoy nazanu konba gift dise mu belegor naam. So unboxing video. Oh my god. Oh my god, it is on কেনে কলা গিছে সিনেমেটিক শট দেখাই দিম নেকি এটো এটো সব মান ধুনিয়া জুতা গিফট দিছে নাজান ডিসকাউন্ট কিমান কে লৈছে নাজানো প্ৰাইসও মই চোৱা নাই পেমেন্ট বেলেগে কৈ দিছে সো জাস্ট মই আনিব গলো এটো হল এটা আনবক্সিং ভিডিও শু জুতাটো আনবক্সিং কৰিলো আৰু নেক্সট কি আছে এবিলাক কাম নাই এটা পেলাই দিও next এইটো কি হয় oh my god এইটো সোন হেডফোন কোম্পানীটো কিবা আছিল আপোনালোকে চাই লব কোম্পানী কি হয় আৰু প্ৰাইস কিমান আছিল প্ৰেছ কোড মই দেখাই আছো প্ৰাইস এইটো চাই লব আপোনালোকে এইটো মজা হ্যান্ডসাম লাগে না হ্যান্ডসাম কিন্তু কোনটো ফর্ম নাজানো আৰু এইখিনি লগাম লাগে oh my god তাৰপিছত next let's keep the thing aside and the last one and the most important to hall এইটো হল Odeon EVO 4 something is there very important EVO 4 to hall ইয়াতে ইটো লগতে হোম স্টুডিও বনাব পাৰিব এটা গান সান ৰেকৰ্ড কৰিব পাৰিব ইটো লগতে সো গাইজ TiwaBoy ফ্যামিলি হোম স্টুডিওটো আহি আছে সো সেই কাৰণে ইটো কিনিব লগা হৈছে সো ইটো ভালকে আনবক্সিং কৰিম ইটো অলপ দামী আছে ন সেই কাৰণে মানে অলপ আনবক্সিং ভালকে কৰিব লাগিব চাই থাকিব ইটো ভালকে পুৰা মৰম দি খুলিব লাগিব Finally, guys. Laheke. Moi najan operate korbo, operate kora mano ase belake. Guys, ito menu card. Smart can mode bole. Eta mode ase. Asar logote. Oh my god, this is the one. Ito hoy. সেইটো এটা কিন্তু চিনি নহয় দেই আপোনালোকে যদি এনেকুৱা বক্স বা কিবা বক্সত যদি এবিলাক বস্তু থৈ দিয়ে তো চিনি নহয় নাখাব কিন্তু এটা পয়জন হয় so this is the one guys EVO 4 মিউজিক কিবা কিবি নাজানো আৰু আপোনালোকে চাই লব এটো মেড ইন চাইনা হয় চাইনিজ মেড হয় তথাপিও ভালে হয় এটো লগত হেডফোন লগাব থাকে লগত কি আহিছে এটো এটা কেবল সিপট কেবল আহিছে চাৰ্জিং কৰিবলৈ এটা বেটাৰী আছে সকে লগতে ইয়াতে আকৌ হেডফোন লগত কানেক্ট কৰি গানটো মই দেখাই আছো বাৰু 1 মিনিট এটা খুলি দে
এইটো কৰিখিনি ক'ত লগাম তলতে ওপৰত এইটো এইখিনি এই যোনটো হেডফোন জেক বুলি লিখা আছে ইয়াতে লগাব লাগিব তাৰপিছত এইটো গিটাৰে যদি আপোনালোকে যদি গিটাৰ বজায় গিটাৰ ইয়াতে গিটাৰৰ যোনটো কডটো ইয়াতে লগাব পাৰিব তাৰপাছত ইয়াতে চাৰ্জ কৰিব পাৰিব বা ইয়াতে HDMI কড লগত লেপটপৰ লগত কানেক্ট কৰিব পাৰিব এইটো ইয়াতে আৰু নেক্সট এইটো লেফ্ট ৰাইট বক্স বা ষ্ট্ৰেঞ্জাৰ বা কিবা কিবি বক্স থাকে ইয়াতে লেফ্ট ৰাইট এইটো মিলাব পাৰিব আৰু লগতে এইখিনিতো মাইক্ৰফোন ইউজ কৰিব এইখিনি ইয়াতে মাইক লগাই কিনি গান গাব মইতো গান গাব নাজানো কিন্তু গান গোৱা মানুহবিলাক আহিব প্ৰজেক্টটো আৰম্ভণি হৈ থাকিব লাহেকে so guys this is the unboxing video of today so কি দেখালো আজি এইটো হল EVO for music interface EVO for music recording instrument হয় so ইয়াৰ প্ৰাইচটো নাজানো আপোনালোকক মই লিংক দি দিম অনলাইনতে চাই ল'ব প্ৰাইচটো কিমান বা হৈছে আৰু নেক্সট হল হেডফোন আৰু নেক্সট জোতা সো এইটোৱে হল আজিৰ কাৰণে ভিডিও আজি তিনটা আনবক্সিং একেলগে কৰিলো সো গাইজ ভিডিওটো কেনেকুৱা লাগিলে আপোনালোকে কৈ দিব কমেন্টত আৰু যদি ভিডিওটো ভাল পাইছে তেনেহলে প্লিজ লাইক কৰি দিব শ্বেয়াৰ কৰি দিব আৰু আপোনালোকে যদি নতুনকৈ ভিডিও চাইছে আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেনেহলে অনুগ্ৰহ কৰিছো সাবস্ক্ৰাইব কৰি দিবলৈ সো গাইজ see you in next episode bye bye